টিউশন মাস্টৰ গল গেছ উঠি দিয়ে তিয়াটা পহিনা দেখালেও হব কোনো পয়েন্টস নিদিয়ে কিন্তু স্যারে এইটো টপিক শেষ কৰি দিবলৈ কৈছিলে সেইকাৰণে মই পঢ়ি আছো সেইটো টপিক নেক্সট টিউশনত শেষ কৰিবলৈ কৈছিলে এই মুহূৰ্তত শেষ কৰিবলৈ কোৱা নাই মই কৰিবলগীয়া কামবোৰ পিছলৈ পেলাই থৈ খুব বেয়া পাওঁ আৰু মোক মায়ে কৈছে যে শুই থকা শিয়ালে হেনো হাত ধৰিব নোৱাৰে খাচী এটাকে কিনি আনি খাই দিবি আকৌ কেচ নাই শুননা দিদীপ এনেই মোক গেধা হৈ একদম ভাল নালাগে কিন্তু মানে মোক পঢ়িবলৈ মন নাযায় কথাটো তই একদম ঠিক কৈছ আকৌ এনেকুৱা নহয় যে মই মদাহী হৈ ভাল পাওঁ কিন্তু মদটো এৰিব মন নাযায় মোৰ কাৰণেতো এইটো একদমেই চিম্পুল মোক মায়ে মেট্ৰিক পাছ কৰোঁতে মানে বাইক এখন দিম বুলি ক'লে আৰু দিলে আৰু এতিয়া মোক কৈছে যে এইটো পৰীক্ষা যদি ভাল হয় তেতিয়া মানে মোক ফোন এটা দিব চ' মইতো পঢ়িমেই ন অঁ তোৰ ঠিকেই মোকতো আজিলৈকে একো দিম বুলি কোৱা নাই অকল কয় তই বোলে এইটো এক্সাম দে লাইফ ছেট হৈ যাব আৰু সেই লাইফ ছেটৰ এক্সামৰ ৰিজাল্ট দিয়ে মানে বেলেগ এটা লাইফ ছেটৰ এক্সাম পাই যায় মই যিমানেই কওঁ কেচ নাই মোৰ মাথাটো বিষাই বিষাই যায় পায় কিমান পঢ়িমো আই অ' দিদি ছাৰ কি গ'লগৈ নেকি ইমান সোনকালে মই আকৌ কেটলিটো তুলি থৈ আহিছিলোঁহে বোলো চাহ একাপ দিওঁ সেই মানুহটো সোনকালেই গুচি গ'লগৈ পাই মনে মনে চাই আছে পৰ্দাৰ ফাকৰ পৰা ছাৰ কেতিয়া যায় এতিয়া আহি পিনি সুধিবলৈ আহিছে কেনেকৈনো দিম চাই মই যিমানেই কওঁ কেচ নাই এইটোত কিন্তু কেচ আছে উলুলুলু ইয়াত কবিতা চলি থকা দেখিছা নি ক'বা তই কবিতাৰ কথা ৰেচপেক্ট ফুলি কবি কবিতা মোৰ হয় পয়েমৰ কথা কৈছে তোৰজনী কথা কোৱা নাই পৰুৱা বাৰু এ থুই পেলালে পৰা ঘৰৰ ডিষ্টেঞ্চত আপুনি বা নিজৰ ল'ৰাটোক তুলিবলৈ আহিব লাগে নে টিউশ্যনৰ পৰা আজিকালি একদম খুব অনানিয়া কৰে যেন পাইছোঁ আমাৰ বিপ্লৱ বোলো আমিতো একচেপ্ট কৰিয়ে ল'লো সি পঢ়াত চেল খালে গোটেইটো এতিয়া যেন ধদুৱা নবনে সেইকাৰণে মানে নিবলৈ অহা যোৱা কৰিবলৈ ধৰিছোঁ নহয় কেইদিনমান আমাৰ এওঁ জোৰ কৰি থাকে আৰু তাতে সংগতিবোৰ দেখা নাই জানো আজিকালি কা কা মানুহৰ লগত থাকে ভালকৈ পঢ়া শুনা কৰিবলৈ মানুহক এটা মটিভেশ্যনৰ দৰকাৰ হয় এতিয়া ত্ৰিদীপে ভাল ৰিজাল্ট কৰিলে সি কাইলৈ ফোন এটা পাব মই কি পাম চিকটা কি চিকটা হয় মানে যিহে চিকটা আপুনি আপুনি আৰু ফোন দিবনে আৰু ত্ৰিদীপক বৰুৱা 10টোমান ফোন দিম মোৰ ল'ৰাক যদি ৰিজাল্টটো ভাল কৰে নকিয়া 1600টা দিম বুলি অথনীয়া গাৰাণ্টি দিলোঁ অঁ সেইটো ফোনটো ময়ো চলাওঁ বিচনা তলত যদি পেন পেঞ্চিল সোমাই যায় তাৰ টৰ্চটো জ্বলাই মই বিচাৰোঁ তাৰপৰা ময়ো মানে আজিৰ পৰা একদম ভালকৈ পঢ়িম কিন্তু আপুনি মোক কওক না যে মোৰ যদি ভাল ৰিজাল্ট হয় আপুনিও মোক দিব কি লাগে ন তোক কি লাগে কচোন তাৰপৰা বাইক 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 কোনখন ল'বি পালচাৰ টি টুৱেণ্টি নহয় অঁ টু টুৱেণ্টি দি দিম দে লগা লগ দি দিম পৰীক্ষা ভাল হ'লে দুদিনমানৰ আগত পাইপ চুৰি কেলেংকাৰী এটা শুনিছিলোঁ যে কলাধন সোমালে নেকি আকৌ কেনেবাকৈ ঘৰত একে আছোঁততে বাইক দি দিম বুলি কৈ দিলে যে আপোনালোকৰ বিপ্লৱ এৰা সেইটো মোৰ ল'ৰা হাঁচুতীয়া নি ফুল কনফিডেঞ্চ আছে মোৰ এজ এ বাপেক পৰীক্ষাটো গেলাব গেলাবই লগতে মোৰ বাইকৰ পইচাখিনিও বচাব সি আপুনি চাই থাকক আংকুলে চেবেজ দি দিলে চালানে আপুনি চক না আজিৰ পৰা মই কিমান কষ্ট কৰিম গোটেই কিতাপখন ইমূৰৰ পৰা সিমূৰলৈ মুখস্থ মাতি দিম চালা এটা এটা পেজ মনত থাকিব এনে বিপ্লৱ দে পৃষ্ঠাত লিখি থোৱা মানে কবিতাটো গেলা তুমি মুখস্থ কৰিব নোৱাৰা আৰু গোটেই কিতাপ মুখস্থ কৰা এতিয়া তো কবিতাটো মুখস্থ নকৰিলেও হয় পাই কবিতানো কোনে মুখস্থ কৰিব পাৰিলে আজিলৈকে কবিতাৰ সাৰাংশটো বুজিলেই হ'ল তাৰ মাজৰ পৰাহে প্ৰশ্নবোৰ আহে ক'লে হ'ল নে কিবা মুখস্থ নকৰে বুলি আমাৰ ত্ৰিদীপতো ৱৰ্ড বাই ৱৰ্ড মুখস্থ আছে বাবে ত্ৰিদীপ গা শুনাই দে গা শুনাই দে টুইংকাল টুইংকাল লিটল ষ্টাৰ হা অ' জানি যোৱা সেইটো নাৰ্চাৰীহে এইবাৰটো গা এই বছৰটো অঁ এইবাৰটো মনত আছে এইবাৰটো আছে বাবা টু ৰ'দ বাবা টু টুইংকাল টুইংকাল লিটল ষ্টাৰ ইমান জোৰ নিদিব মগজত তাৰ নাৰ্ভাছ যদি হৈ যায় এবাৰ দুবাৰ পেনে চেনে মুটি থাকিব বাৰম্বাৰ বাৰ শব্দটো শুনি কিবা জিনজিননি এটা আহি গ'ল নহয় গাঁৱৰে নেকি দেখিলে নহয় এতিয়া চুটিয়ানি নিজৰ চকুৰে এক্সাম্পলটো মই সেইকাৰণে নিজৰ ল'ৰাটোক বস্তু দিম দিম বুলি কৈ নাথাকোঁ ফাৰ্ষ্ট হ'লে হেৰ পঢ়া শুনা এইমটো ফাৰ্ষ্ট হৈ বস্তু লোৱা নহয় নহয় কিবা কিন্তু গভৰ্ণমেণ্টৰ ফালৰ পৰাওতো স্কুটি দিছে ৰঙা ৰঙা গোটেই ছোৱালীবোৰক ভাল ৰিজাল্ট কৰোঁতে মোক যেনিবা মামায়ে নিদি মায়ে দিলে হেৰ সেইটো দিলে বেয়া বুলি মই কোৱা নাই নহয় মোৰ মুখত তুমি পলিটিকেল কথা নুলিয়াবা কিবা এটা বস্তু দিয়াটোও ভুল নহয় নিদিয়াটোও ভুল নহয় কিন্তু মই কৈছোঁ যে বস্তু এটা পাম বুলিয়েই যদি কোনোবাই পঢ়ে তেনেহ'লে দেখোন নলেজটো নাপাবই হেৰ বস্তুবোৰ আমি ভালকৈ আয়ত্ত কৰি শিকি নিজৰ দৈনন্দিন লাইফত যদি এপ্লিকেশ্যনেই কৰিব নোৱাৰোঁ মানে এপ্লাইয়ে কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ পঢ়া শুনা কিহৰ লাভ হ'ব ওৱাই বৰুৱা দেখোন আজি গোটেইটো ৱাৰ্ড নাম্বাৰ 13 লোকেল শিক্ষামন্ত্ৰী বনি গ'ল
เราอาจีตัวปุ่นี่ลูกแก้วขึ้นขามันที่ให้ได้ขึ้นแล้วเกิดจะไปขอเลยอ่ะฮิปมอนลูกแก้วพอทานมันที่บนนี้ถักกูได้กี่ดุนี้อาสาครับผมน้าวเจ็ดที่ไอ้กี่บาทเราปะบอลเลยมองกูถักกูมาเองต้องแก๊สิกูต้องไฟนอลเฮ้ยจ๊ะบ่เจ็ดที่ไอ้เตียวมูรัดคุณแบบสันดิปมหัศจรรย์บรายดิเล่บอกว่าเนี่ยมูร์ขุกซาบอนวาระฮอลมันจะเก่งแค่ไปขอนลงบารุเจ็ดที่ไอ้สอบรัสตาบอนด์ด้วยเจ็ดทกายเลยหิมูมามาไซเคิลเลยเนี่ยแสบนัดก็ไปไบค์ละแกไบค์ละแกบริสโอยดีมาคอมมือบายละวิดีโอตัวออนก่อยออโต้ไบค์คนเรลิตเตียงคุ้มเลยกี่เตียงไบค์คนทุกดีดีบ่หนิไบค์มาเนี่ยนะบ้านนะจ๊ะเนาะกินทุกบีรอนมาจากเตียงซีโอยเลยตาข้าทุกปั๊บบี้อาข้าเนปาเลวกี่ฮอลฟูนอร์วิดีโอก็ยิ่งทบีมีมบ่หน้าเปล่าตาหาหินทุกปั๊บบี้หาหินเนปาเลวเนี่ยจ๊ะเนาะกินทุกอีเล็กซ์นะฮีแสก็บูเลตุไปจะเปล่าส์กี่ก็แกละไซเคิลฟอร์มดิ้งกันจะเจียবহুত দিনৰ পৰা মই চাই আছো মানে মই এবাৰ ভিডিঅ' চিডিঅ' বনাই আছো তো ঘৰ পৰা লুকুৱাই পঢ়াই আৰু মানে মই পঢ়া শুনাটো ইমান ভাল নহয় তো এইটোৱেই আছে তো আপোনালোকে ছাবস্ক্ৰাইব কৰক আকৌ সেই মানে ৰঙা যে কিবা এটা আছে বুটন এটা সেইটো টিপি দিয়কচোন ছাবস্ক্ৰাইব বুলি তাত লিখা আছে আৰু তাৰপিছত শ্বেয়াৰ দিয়া আছে যে শ্বেয়াৰ কৰিব পাৰে এইটো ভিডিঅ' আৰামত তো নেক্সট ভিডিঅ'লৈ মই আহি আছো আপোনালোকে ছাবস্ক্ৰাইব কৰক ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰক যদি বেয়া লাগিছে ডিছলাইক কৰক আৰু যদি ভাল বেয়া দুয়োটা লাগিছে কমেণ্ট কৰক বাই বাই মই যাওঁ দেই সমানস্থান কৰোঁ মানে